আপুনি এটা BSNL টাৱাৰ সংস্থাপন কৰি আপোনাৰ স্থানীয়তাত সংযোগ বৃদ্ধি কৰিব বিচাৰিছে। নিৰ্ভৰযোগ্য মোবাইল আৰু ইণ্টাৰনেট সেৱাৰ চাহিদা বৃদ্ধিৰ লগে লগে BSNL টাৱাৰ থকাৰ ফলত নেটৱৰ্ক কভাৰেজ আৰু সংকেতৰ শক্তি যথেষ্ট উন্নত হ'ব পাৰে। এই ভিডিঅ'টোত আমি আপোনাক আপোনাৰ অঞ্চলত এটা BSNL টাৱাৰ সংস্থাপনৰ পদক্ষেপসমূহ উল্লেখ কৰিম। প্ৰথমে জানো আহক BSNL টাৱাৰ কিয় সংস্থাপন কৰিবলগীয়া হৈছে। প্ৰথম কাৰণটো হৈছে উন্নত সংযোগ। BSNL বৰ্তমান 3G গতিত চলি আছে, যাৰ বাবে 4G আৰু 5G অনাৰ বাবে এই BSNL টাৱাৰ সংযোগ কৰাটো খুবেই গুৰুত্বপূৰ্ণ। ইয়াৰ জৰিয়তে আপোনাৰ অঞ্চলত মোবাইল আৰু ইণ্টাৰনেট সেৱাৰ বৃদ্ধি কৰা হ'ব। ইয়াৰ লগে লগে আৰ্থিক সুবিধাও লাভ কৰিব। টাৱাৰটো সংযোগ কৰাৰ বাবে BSNLৰ পৰা ভাড়াৰ আয়ো লাভ কৰিব পাৰিব। এটা BSNL টাৱাৰ সংস্থাপন কৰিবলৈ এইসমূহ স্তৰ আপুনি পাৰ কৰিব লাগিব। প্ৰথম স্তৰ হৈছে যোগ্যতা আৰু প্ৰয়োজনীয়তা পৰীক্ষা কৰিব লাগিব। প্ৰক্ৰিয়াটো আৰম্ভ কৰাৰ আগতেই নিশ্চিত কৰক যে আপোনাৰ অৱস্থানে এটা BSNL টাৱাৰ সংস্থাপন কৰাৰ বাবে প্ৰয়োজনীয় দস্তাবেজসমূহ পূৰণ কৰিব লাগিব। সাধাৰণতে BSNL এইবোৰ বিচাৰে: উপযুক্ত মাটি বা ছাদৰ ওপৰৰ কিছু অংশ ঠাই, সম্পত্তিক লৈ কোনো আইনী বিবাদ হ'ব নালাগিব, সঠিক নথিপত্ৰ আৰু মালিকীস্বত্বৰ প্ৰমাণ পত্ৰ লাগিব। দ্বিতীয়তে BSNLৰ কৰ্তৃপক্ষৰ সৈতে যোগাযোগ কৰিব লাগিব। টাৱাৰ স্থাপনৰ বাবে আগ্ৰহ প্ৰকাশ কৰিবলৈ ওচৰৰ BSNLৰ কাৰ্যালয়লৈ যাব লাগিব বা BSNLৰ অফিচিয়েল ৱেবছাইটলৈ যাব পাৰিব। তৃতীয়তে আবেদন জমা কৰিব লাগিব। আপোনাৰ সম্পত্তি আৰু ইয়াৰ অৱস্থানৰ বিৱৰণ দি এটা আবেদন জমা কৰিব পাৰিব আপুনি। এই আবেদনত আপুনি সম্পত্তিৰ মালিকীস্বত্বৰ নথিপত্ৰ গাঁঠি দিব লাগিব, স্থানীয় কৰ্তৃপক্ষৰ পৰা আপত্তি নোহোৱা প্ৰমাণপত্ৰ অৰ্থাৎ NOC গাঁঠি দিব লাগিব, যি ঠাইত আপুনি BSNLৰ তাৰ সংযোগ কৰিব বিচাৰে তাৰ ফটোগ্ৰাফ, জোখমাখ আৰু ভিডিঅ' আপুনি প্ৰেৰণ কৰিব লাগিব। চতুৰ্থতে স্থান পৰিদৰ্শন আৰু সম্ভাৱনীয়তাৰ অধ্যয়ন। আপোনাৰ স্থানত টাৱাৰ স্থাপনৰ সম্ভাৱনীয়তা মূল্যায়ন কৰিবলৈ BSNLয়ে স্থান পৰিদৰ্শন কৰিব আৰু তেওঁলোকে নিজাববীয়াকৈ পৰীক্ষা কৰিব। পৰ্যাপ্ত স্থান আৰু গাঁথনিগত স্থিৰতা, বৰ্তমানৰ টাৱাৰৰ ওচৰত থকা আৰু কভাৰেজৰ প্ৰয়োজনীয়তাৰ ওপৰত নিৰ্ভৰ কৰি আপোনাৰ ঠাইত সুৰক্ষিত নিয়মসমূহ পালন কৰি মানি চলি আপোনাক BSNL টাৱাৰ সংস্থাপনৰ দস্তাবেজ আপোনাক আগুৱাই দিব। চুক্তি আৰু নথিপত্ৰ। আপোনাৰ ঠাইখিনি যদি এবাৰ অনুমোদিত হৈ যায়, আপুনি BSNLৰ সৈতে চুক্তিবদ্ধ হ'ব লাগিব। এই চুক্তিত ভাড়াৰ আয়, ৰক্ষণাবেক্ষণৰ দায়িত্ব, চুক্তিৰ সময়সীমাকে ধৰি চৰ্ত আৰু নিয়মসমূহৰ ৰূপৰেখা দাঙি ধৰা হ'ব। ষষ্ঠত সংস্থাপন প্ৰক্ৰিয়া। চুক্তি স্বাক্ষৰিত হোৱাৰ পিছত BSNLয়ে স্থাপন প্ৰক্ৰিয়া আৰম্ভ কৰিব। ইয়াৰ ভিতৰত আছে টাৱাৰৰ গঠন স্থাপন কৰা, প্ৰয়োজনীয় সঁজুলি আৰু এণ্টেনা স্থাপন কৰা, শক্তি যোগান আৰু নেটৱৰ্ক আন্তঃগাঁথনিৰ সৈতে সংযোগ কৰা। 7নম্বৰতে নিয়মীয়া ৰক্ষণাবেক্ষণ আৰু নিৰীক্ষণ। BSNLয়ে টাৱাৰটোৰ নিয়মীয়া ৰক্ষণাবেক্ষণ আৰু নিৰীক্ষণৰ কাম চম্ভালিব, কিন্তু সম্পত্তিৰ মালিকসকলে নিশ্চিত কৰিব লাগিব যে ঠাইখিনি সুলভ আৰু সুৰক্ষিত হৈ থাকিব। সদুশেষত আপোনাৰ অঞ্চলত এটা BSNL টাৱাৰ স্থাপন কৰাটো সংযোগ উন্নত কৰাৰ দিশত আৰু আপোনাৰ সম্প্ৰদায়ক উন্নত যোগাযোগ সেৱা প্ৰদান কৰাৰ দিশত এক উল্লেখযোগ্য পদক্ষেপ। এই বিস্তৃত সহায়ক অনুসৰণ কৰি আপুনি প্ৰক্ৰিয়াটো মসৃণ আৰু দক্ষতাৰে নেভিগেট কৰিব পাৰিব। যদি আপোনাৰ আৰু কিবা প্ৰশ্ন আছে, তেন্তে অধিক তথ্যৰ বাবে BSNLৰ সৈতে যোগাযোগ কৰিবলৈ কুণ্ঠাবোধ কেতিয়াও নকৰিব। সংযোগ বৃদ্ধিৰ বাবে অধিক আপডেট আৰু টিপছৰ বাবে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।